JRG ব্লগ লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি প্ৰধানমন্ত্ৰীৰ এমপ্লয়মেন্ট জেনেৰেশ্যন প্ৰগ্ৰেমৰ আন্ডাৰত কেনেকৈ আপুনি লোনৰ বাবে আবেদন কৰিব সেই সম্পৰ্কে আলোচনা কৰিবলৈ লৈছো। ইতিমধ্যে মই PMEGP আঁচনি সম্পৰ্কত আপোনালোকলৈ এটা ভিডিঅ' আগবঢ়াইছিলো আৰু সেই ভিডিঅ'ত মই আলোচনা কৰিছিলো যে কেনেকৈ SSG গোটবিলাকেই হওক বা ব্যক্তিগতভাৱেই হওক বা যিকোনো উদ্যোগ প্ৰতিষ্ঠান গঢ়িব খোজা যিকোনো এন্টাৰপ্ৰাইজ হওক বা উদ্যোগী হওক সকলোৱে এই PMEGP আঁচনিৰ জৰিয়তে 20 লাখৰ পৰা 50 লাখ টকা পৰ্যন্ত ঋণ গ্ৰহণ কৰিব পাৰে আৰু এই ঋণৰ বাবে 15ৰ পৰা 35% লৈকে সাবসিডি পোৱা যায় অৰ্থাৎ ৰাজসাহায্য পোৱা যায়। গতিকে যিসকলে এই PMEGP সম্পৰ্কত সম্পূৰ্ণকৈ জানিব খোজে তেখেতসকলে ভিডিঅ'টো চাব আৰু ডেসক্ৰিপচন বক্সত মই লিংকটো দি দিম, তাতে গৈ আপোনালোকে ভিডিঅ'টো চাই ল'ব পাৰিব। এতিয়া আপোনালোকে যদি ব্যক্তিগতভাৱে এই লোনৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহলে কেনেকৈ আবেদন কৰিব, কেনেকৈ আবেদন পত্ৰখন পূৰণ কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। আৰু এই আবেদন পত্ৰখনৰ যিটো লিংক হয় লিংকটো মই আপোনালোকক দি দিম, আপোনালোকে তাত গৈ আবেদন পত্ৰখন পূৰাব পাৰিব। এতিয়া প্ৰথমতে চাওক, এইখন প্ৰাইম মিনিষ্টাৰ্ছ এমপ্লয়মেন্ট জেনেৰেশ্যন প্ৰগ্ৰেম, এইখন হ'ল ফৰ্মখন। এই ফৰ্মখনত আপোনালোকে চাই যাওক, প্ৰথম আছে আধাৰ কাৰ্ড নং আপোনালোকে এইটো ইয়াত ভৰাব লাগিব, যিটো আপোনালোকৰ আধাৰ নাম্বাৰ আছে কাৰ্ডৰ সেই নাম্বাৰটো আপুনি ইয়াত ভৰাব। নেক্সট আহিলে নেম অফ এপ্লিকেণ্ট। এতিয়া আপোনালোকে এই ঘৰটোত নেম অফ এপ্লিকেণ্ট ভৰাব, কিন্তু নেমটো দিয়াৰ ক্ষেত্ৰত আপোনালোকে এটা মন কৰিব, নেম এজ পাৰ আধাৰ কাৰ্ডকে অনুসাৰ নাম, অৰ্থাৎ আধাৰ কাৰ্ডত আপোনাৰ যিটো নাম আছে সেই নামটোহে আপুনি ইয়াত দিব, নহ'লে কিন্তু পিছত আপোনালোকৰ খেলিমেলি হ'ব। নেক্সট আহিলে ছাপৰ্টিং এজেঞ্চি, মানে আপোনাৰ ছাপৰ্টিং এজেঞ্চি কোন হয়। এতিয়া ছাপৰ্টিং এজেঞ্চি ক্ষেত্ৰত চাওক, এই সিলেক্ট এজেঞ্চিত আপোনালোকে এনেকৈ টিপিব, তেতিয়া আপোনালোকে দেখিব KVIC, KVIB, DIC, COIR বোৰ্ড, এই 4টা অপশ্যন আছে। ইয়াৰে যদি কোনোবা এটা অপশ্যন আপোনাৰ ছাপৰ্টিং এজেঞ্চি হিচাপে আপোনাৰ লগত তাৰমানে আপোনাক সহায় কৰা যদি এজেঞ্চি আছে, KVIC আপোনালোকে যদি KVICৰ জৰিয়তে আপোনালোকে লোনটো ল'ব খুজিছে তেতিয়া KVIC এনেকৈ টিক মাৰ্ক দি দিব পাৰে। তেতিয়া চাওক ইয়াত KVIC আহিলে। নেক্সট আহিলে চিলেক্ট ষ্টেট আপুনি চিলেক্ট কৰিব লাগে। ষ্টেটত কৰিলে তেতিয়া আপোনালোকে আসাম আহিলে, এই আসামত আপুনি এনেকৈ টিপি দিলে, ঠিক আছে। নেক্সট চিলেক্ট ডিষ্ট্ৰিক্ট যিহেতু চিলেক্ট আপুনি কৰিব, ডিষ্ট্ৰিক্টত আপুনি এনেকৈ টিপিলে। তাৰপিছত নেক্সট চাওক, ইয়াত আহিলে এনেকৈ ওলাই গৈ থাকিল, আপুনি বোলে মই যোৰহাটৰ বা হোজাই য'ৰেই নহওক, গোলাঘাট আপুনি আমাৰ অসমৰ যিকোনো এটা ডিষ্ট্ৰিক্ট, মই যোৰহাট দিছোঁ। চাওক স্পন্সৰিং অফিচ, আপোনাক কোনে স্পন্সৰ কৰিছে, টু গেট অফিচ চিলেক্ট এজেঞ্চি ষ্টেট এণ্ড ডিষ্ট্ৰিক্ট, সেইটো আপোনালোকে দিব লাগিব। নেক্সট ইণ্ডিভিজুৱেল, যদি আপুনি ইণ্ডিভিজুৱেল হয় তেতিয়াহ'লে ইণ্ডিভিজুৱেল বুলি চিলেক্ট কৰক। নেক্সট আহিলে জেণ্ডাৰ চিলেক্ট কৰিবলৈ আপোনালোকে চিলেক্ট ইয়াত টিপি দিয়ক। চিলেক্ট টিপি দিয়াৰ লগে লগে আপুনি ধৰি লওক মেল নে ফিমেল, বোলে মই ফিমেল, ঠিক আছে, ফিমেলত দিলে। নেক্সট আহিলে ডেট অফ বাৰ্থ, ইয়াত আপোনালোকে ডেট অফ বাৰ্থ ফিল আপ কৰিব লাগিব, যিটো ডেট অফ বাৰ্থত আপোনালোকে চাওক ডেট অফ বাৰ্থ দিব কেনেকৈ। এতিয়া ডেট অফ বাৰ্থ ধৰি লওক আপোনাৰ যেনিবা 1, 2 ড্ৰেছ দিব। নেক্সট আহিলে আপুনি ধৰি লওক নৱেম্বৰত জন্ম হৈছে, নৱেম্বৰৰ 12 তাৰিখে জন্ম, গতিকে আপোনালোকে এনেকৈ দিয়ক আপোনাৰ বাৰ্থডেটো। 12 ড্ৰেছ 11। নেক্সট আহিলে আকৌ ড্ৰেছ দিয়ক, আপোনালোকে এনেকৈ ড্ৰেছ দিয়ক। তাৰপিছত আপোনালোকে 1999 যেনিবা, ঠিক আছে, 99 আপোনালোকে এনেকৈ ফিল আপ কৰিব লাগিব, ঠিক আছে, এনেকৈ বয়সটো দিয়ক। তেতিয়া আপোনালোকে নেক্সট চাওক এজ অফ আয়ুত আপোনালোকে দেখিব এইটো নিজে ওলাই যাব, মানে এতিয়ালৈকে আপোনাৰ বয়স কিমান ইয়াত এনেকৈ ওলাই যাব, ঠিক আছে। নেক্সট আহিলে ছ'চিয়েল কেটেগৰীত আপোনালোকে এনেকৈ টিপি দিয়ক। আৰু এতিয়া চাওক জেনেৰেল নে আপুনি আদাৰ বেকৱাৰ্ড কাষ্ট, চিডুল ট্ৰাইব, যি হয় আপুনি এইটো ফিল আপ কৰি দিয়ক। এতিয়া মই জেনেৰেলত দিলোঁ। নেক্সট আহিলে নট এপ্লিকেবল, এইটো আপোনালোকে চাওক স্পেচিয়েল কেটেগৰীত যদি হয় ইফ এনি, তেতিয়াহ'লে এইটো নট এপ্লিকেবল নিজে আহিব, এইটোত আপোনাক ক'বলগীয়া কোনো থাকে। যদি অন্য কেটেগৰী হয় তেতিয়া আৰু বেলেগ আহিব পাৰে, সেইটো চাই ল'ব। নেক্সট আহিলে কোৱালিফিকেশ্যন, এতিয়া আপোনাৰ কোৱালিফিকেশ্যন কি চিলেক্ট টিপক। তাৰপিছত আপুনি 8 পাছ বোলে, আণ্ডাৰ 8 পাছ, 10 পাছ, 12 পাছ, গ্ৰেজুৱেট, পোষ্ট গ্ৰেজুৱেট, PhD, ডিপ্ল'মা, মানে আপুনি যিকোনো ধৰণৰ কেটেগৰীৰ হ'লে এপ্লাই কৰিব পাৰে, যিহেতু মই পোষ্ট গ্ৰেজুৱেট দিছোঁ, পোষ্ট গ্ৰেজুৱেট, ঠিক আছে। নেক্সট চাওক কমিউনিকেশ্যন এড্ৰেছেছ, কমিউনিকেশ্যন আপোনাৰ যিটো এড্ৰেছ হয় সেই এড্ৰেছটো আপুনি ইয়াত ফিল আপ কৰি দিয়ক, ইয়াত এড্ৰেছ ফিল আপ কৰিব। নেক্সট আপুনি এড্ৰেছটো আপোনাক কমপ্লিটকৈ দিব, ঠিক আছে। ইয়াত ডিষ্ট্ৰিক্ট এইখিনি গোটেইখিনি আছে, পিন নম্বৰ সেইখিনি আপোনালোকে চাই দিব।
নেক্সট আহিলে মোবাইল নাম্বাৰ আপোনালোকে ইয়াত মোবাইল নাম্বাৰ দিব মোবাইল নাম্বাৰ 1 2 চাওক 1 ইয়াত আছে মোবাইল নাম্বাৰটো আপোনালোকে এনেকৈ ভৰাই দিয়ক 905634 এটচেট্ৰা মই দিলোঁ এনেকৈ আপোনালোকে মোবাইল নাম্বাৰটো ভৰাই দিয়ক নেক্সট আপোনালোকে ইয়াত দুটা মোবাইল নাম্বাৰ দিব পাৰে অপশ্যন যিহেতু দুটা আছে নেক্সট চাওক ইমেইল ভেলিড ইমেইল দিব মন কৰিব ইয়াত আপোনালোকে ইমেইল দিব ইমেইল দিওঁতে আপোনালোকৰ ইমেইলটো কি হয় এইটো আপুনি ইয়াত ইমেইলটো ভৰাই দিব এনেকৈ টিপিলে ধৰি লওক এতিয়া মই ইমেইলটো আপোনাক এটা ইমেইল এতিয়া ধৰি লওক ভৰাই দিলোঁ বোলে JRG ধৰি ল'লোঁ @45 যেনিবা এইটো মোৰ ইমেইল এড্ৰেছ ঠিক আছে মই এইটো ইমেইল এড্ৰেছ এনেকৈ দিলোঁ আপোনালোকে ইমেইল এড্ৰেছটো দি দিব তেনেকৈ নেক্সট আহিলে পান নম্বৰ এতিয়া আপোনাৰ পান কাৰ্ডৰ যিটো নাম্বাৰ হয় সেই নাম্বাৰটো ইয়াত ভৰাই দিলে এইটো এনেকৈ মই নাম্বাৰ এটা ভৰাই দিলোঁ অ'কে নেক্সট আহিলে ইউনিট লোকেশ্যন এতিয়া ইউনিট লোকেশ্যনত আপোনাক চিলেক্ট কৰিবলৈ দিছে যিহেতু গতিকে আপুনি চিলেক্ট কৰক ৰুৰেল নে আৰবান আপুনি যদি ৰুৰেল হয় তেতিয়া ৰুৰেল দিয়ক যদি আৰবান দিয়ক মই ৰুৰেল দিছোঁ অ'কে নেক্সট আহিলে প্ৰপ'জ ইউনিট এড্ৰেছ এতিয়া আপোনাৰ ইউনিট এড্ৰেছ কপি কমিউনিকেশ্যন এড্ৰেছ এতিয়া আপোনাৰ যিটো কমিউনিকেশ্যন এড্ৰেছ আপুনি ওপৰত দি থৈছে সেইটো কপি কৰি আপুনি ইয়াত বহাই দিলেই হ'ল ঠিক আছে তাৰপিছত এড্ৰেছ পতা সেইখিনি একেই হ'ব গতিকে ইয়াত আপোনালোকে সেইখিনি দি দিব নেক্সট আহিলে চিলেক্ট ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিলে টাইপ অফ এক্টিভিটি চাওক গতিবিধি প্ৰকাৰ এতিয়া আপুনি চিলেক্ট কৰক ইয়াত কি কৰিব তাৰমানে আপুনি মেনুফেকচাৰিং নে ছাৰ্ভিচ নে ট্ৰেডিং যিটো মই আগৰ ভিডিঅ'টোত আলোচনা কৰিছিলোঁ যে মেনুফেকচাৰিঙৰ কাৰণে 25 লাখৰ পৰা ইয়াত ঋণ দিয়ে আৰু ছাৰ্ভিচ ছেক্টৰৰ কাৰণে 25 লাখৰ ভিতৰত দিব মেনুফেকচাৰিঙৰ কাৰণে মানে 25 লাখৰ পৰা 50 লাখৰ ভিতৰত আপুনি ঋণ ল'ব পাৰে গতিকে আপুনি যিটো কাম কৰিম বুলি ভাবিছে সেইটোত দিয়ক বোলে মই মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰি এটা আৰম্ভ কৰিব খুজিছোঁ প্ৰতিষ্ঠান এখন আৰম্ভ কৰিব খুজিছোঁ তেতিয়া আপুনি মেনুফেকচাৰিং দিয়ক মই মেনুফেকচাৰিং দিছোঁ ঠিক আছে নেক্সট চাওক এক্টিভিটি নেম ইণ্ডাষ্ট্ৰি মানে আপোনাৰ বিষয়টো কি প্ৰডাক্ট কি সেই সম্পৰ্কে এতিয়া আপুনি ইয়াত বিস্তৃতভাৱে লিখিব লাগিব গতিকে এইটোত আপুনি আপোনাৰ প্ৰডাক্ট সম্পৰ্কত লিখক আপুনি কি বিষয় কাম কৰি কি বিষয়টো কি মেনুফেকচাৰিং ঠিকে আপোনাৰ সেই ক্ষেত্ৰত মেনুফেকচাৰিঙৰ আপোনাৰ ইণ্ডাষ্ট্ৰি কি গতিকে সেই ইণ্ডাষ্ট্ৰি সম্পৰ্কত আপুনি বোলে মই ইয়াত আপুনি ধৰি লওক ইলেক্ট্ৰিকেল ইকুইপমেণ্টৰ দোকান খুলিব খুজিছে তেতিয়া আপুনি ইয়াত ইলেক্ট্ৰিকেল ইকুইপমেণ্ট আপুনি ইয়াত লিখিব পাৰে মই আপোনালোকক এইটো ঘৰত ইলেক্ট্ৰিকেল ইকুইপমেণ্ট ঠিক আছে বিৱৰণ মানে আপোনাৰ কি কি উৎপাদন কৰিব এই সম্পূৰ্ণ বিৱৰণখিনি আপুনি ইয়াত দি দিব নেক্সট EDP ট্ৰেইনিং আণ্ডাৰগন এতিয়া চাওক এইটো চবতছে ডাঙৰ কথা যিহেতু এই যিটো লোন হয় এই লোনটোৰ বাবে এটা ক্ৰাইটেৰিয়া মানে এলিজিবিলিটি ক্ৰাইটেৰিয়া এটা আছে সেইটো হ'ল EDP ট্ৰেইনিং আণ্ডাৰগন আপোনাৰ EDP ট্ৰেইনিং চাৰ্টিফিকেটখন থাকিলে আপুনি ইয়াত প্ৰিফাৰেঞ্চ পাব গতিকে এণ্ট্ৰিপ্ৰিনিয়ৰ ডেভেলপমেণ্ট প্ৰগ্ৰেমৰ যদি আপোনাৰ চাৰ্টিফিকেট আছে তেতিয়া আপুনি সেই চাৰ্টিফিকেটখন ইয়াত আছে বুলি দিব লাগিব চিলেক্ট কৰিবলৈ কৈছে য়েছ এণ্ড ন' যিহেতু থাকিলে আপুনি সুবিধা পাব গতিকে এখন যদি আছে আপুনি য়েছ দিব যদি আছে তেতিয়াতো উপায় নাই আপুনি ন'য়ে দিব কিন্তু চাওক এই EDP ট্ৰেইনিং কেনেকৈ ল'ব পাৰি অনলাইনত ল'ব পাৰি সেই সম্পৰ্কে পৰৱৰ্তী পৰ্যায়ত এটা ভিডিঅ' দিম যিটো ভিডিঅ'ৰ দ্বাৰা আপোনালোকে অনলাইনত কেনেকৈ EDP ট্ৰেইনিং গ্ৰহণ কৰিব পাৰি সেই সম্পৰ্কে জানিব পাৰিব ঠিক আছে এতিয়া যদি আপোনাৰ EDP ট্ৰেইনিং লৈছে তেতিয়াহ'লে আপুনি ইয়াত প্ৰশিক্ষণ চেণ্টাৰটোৰ নাম আপোনালোকে ইয়াত দিব লাগিব নেক্সট আহিলে প্ৰজেক্ট কষ্ট এতিয়া আপুনি যিটো প্ৰজেক্ট লৈছে সেই প্ৰজেক্টটোৰ কিমান ব্যয় হ'ব আপুনি কিমান ব্যয়ৰ ভিতৰত প্ৰজেক্টটো আৰম্ভ কৰিম বুলি ভাবিছে যিহেতু প্ৰজেক্ট ৱৰ্কৰ ৰিপৰ্ট এটা আপুনি এই এপ্লিকেশ্যন ফৰ্মৰ লগত আপুনি এটা প্ৰজেক্ট ৰিপৰ্ট প্ৰস্তুত কৰিব লাগিব অৰ্থাৎ কিমান টকা আপুনি খৰচ কৰি পেলাই কামটো কৰিম বুলি ভাবিছে সেইটো আপুনি দিব লাগিব গতিকে সেই কেপিটেল এক্সপেণ্ডিচাৰ ইয়াত আপুনি ভৰাই দিব ফাৰ্ষ্ট ফাইনেন্সিং বেংকিং আপুনি কোনটো বেংকৰ কথা ভাবিছে গতিকে আপুনি বেংকৰ নাম ইয়াত দিব বেংকৰ নাম দিলে বিভিন্ন ধৰণৰ বেংক আপোনাৰ আহিব ইয়াত আপুনি যিকোনো এটা বেংক আপোনাৰ ওচৰৰ বা য'ত আপোনাৰ একাউণ্ট আছে তেনেকুৱা ধৰণৰ এটা বেংকৰ নাম ইয়াত দিলে ধৰি লওক এতিয়া মই ইয়াত আৰবান বেংক LTD দিছোঁ এইটো দিলোঁ যেনিবা ঠিক আছে বেংকৰ নাম দিয়াৰ পাছত আপোনালোকে IFSC যিটো কোড নাম্বাৰ বেংক কোড নাম্বাৰ সেইটো কিন্তু আপোনালোকে ইয়াত ভালকৈ দিব যিহেতু সেইটো যথেষ্ট দৰকাৰী হয় গতিকে এইটো আপোনালোকে ইয়াত দিলে বেংকৰ নাম দিলে IFSC কোড নাম্বাৰ দিলে ব্ৰাঞ্চ নেম দিলে এড্ৰেছ দিলে পতা দিলে ডিষ্ট্ৰিক্ট দিলে সেইখিনি আপোনালোকে ফিল আপ কৰিব পাৰিব নেক্সট চাওক অল্টাৰনেট ফাইনেন্সিং বেংক নেম যদি অল্টাৰনেট বেংকৰ নেম দিব খোজে তেতিয়া আপোনালোকে এই ঘৰটোত সেইটো দিব লাগিব চিলেক্ট বেংক নেম দেখিছে এই চিলেক্ট বেংক নেমত এনেকৈ টিপি দিলে তেতিয়া সেইটো আপোনালোকৰ ইয়াত নিৰ্দিষ্টকৈ আহি যাব সেইটো দিলে
নেক্সট আহিলে ছেকেণ্ড ফাইনেন্সিং IFSC কোড। এতিয়া আপুনি যিটো বেংকৰ নাম অল্টাৰনেটিভ ফাইনেন্সিং বেংক দিলে সেই বেংকৰ IFSC কোডটো আপোনালোকে ভৰাই দিব। তাৰপিছতে এইখিনি হ'ল ষ্টেপ বাই ষ্টেপ, এইকেইটা বিশেষ দিব লাগিব। ইয়াৰ পাছত আপোনালোকৰ নেক্সট কুৱেশ্যনটো চাওক, হুৱেৰ ডু ইউ হিয়েৰ এবাউট PMEGP। এতিয়া PMEGPৰ বিষয়ে আপুনি ক'ত শুনিলে তাৰ উত্তৰ দিবৰ বাবে আপুনি ছিলেক্টত টিপক। ছিলেক্টত টিপাৰ লগে লগে চাওক ইয়াত এইকেইটা অপশ্যন আছে, ৱৰ্ড অফ মাউথ মানে আপুনি কাৰোবাৰ মুখৰ পৰা শুনিছে, এৱাৰনেছ কেম্পৰ পৰা শুনিছে, বা ইমপ্লিমেণ্টিং এজেঞ্চি যেনে KVIC বা KVIB বা DICৰ পৰা শুনিছে, নিউজ পেপাৰ এডভাৰটাইজমেণ্টৰ পৰা পাইছে, ৰেডিঅ' এডভাৰটাইজমেণ্ট, নেক্সট আহিলে টেলিভিশ্যন এডভাৰটাইজমেণ্ট, ইণ্টাৰনেট এডভাৰটাইজমেণ্ট, ছ'চিয়েল মিডিয়া, টুইটাৰ, ফেচবুক এটচেট্ৰা, চাৰ্চ ইঞ্জিন। এতিয়া মই ধৰি লওক চাৰ্চ ইঞ্জিন দিছোঁ, আপুনি এইবোৰৰ পৰা নুশুনিলে বোলে আদাৰ আছে, আদাৰটো দিব পাৰে, ঠিক আছে। এইখিনি আপুনি ফৰ্মখন এইখিনি কৰাৰ পাছত ফৰ্মখন ফিল আপ হৈ গ'ল। ইয়াত চাওক, আই হিয়েৰ বাই ডিক্লেয়াৰ ডেট ইনফৰ্মেশ্যন গিভেন এবভ ইজ ট্ৰু টু দ্য বেষ্ট অফ মাই নলেজ, এনি ইনফৰ্মেশ্যন টু বি ফাউণ্ড ইনকাৰেক্ট, ফলছ, ৰং, আই শ্বেল বি লায়েবল ফৰ চুইটেবল একশ্যন। এইখিনি ইয়াত থাকিবই যিহেতু, গতিকে আপুনি এইখিনি পঢ়ি চাব আৰু ইয়াৰ পাছত আপুনি ইয়াত এটা টিক মাৰ্ক দিলে, এইটো যিহেতু টিক মাৰ্ক দিলে এইটো ৰাইট চিন হৈ গ'ল, ঠিক আছে। এতিয়া ইয়াৰ পাছত চাওক, লাষ্ট গুৰুত্বপূৰ্ণ অপশ্যনটো হ'ল ছেভ এপ্লিকেশ্যন ডাটা। গতিকে আপুনি এই ছেভ এপ্লিকেশ্যন ডাটাত ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপোনাৰ এখন ফৰ্মখন ছেভ হৈ যাব। ড্ৰাফটটো ছেভ হোৱাৰ পাছত আপুনি ডকুমেণ্টছ লাগিব, সেই ডকুমেণ্টছখিনি আপোনালোকে আপলোড কৰিব লাগিব। এতিয়া চাওক, ইয়াত কিছুমান গাইডলাইনছ দিয়া আছে, গাইডলাইনছখিনি আপোনালোকে চাওক, গাইডলাইনছ ফৰ ফিলিং দ্য অনলাইন PMEGP এপ্লিকেশ্যন। আপোনালোকে এইখিনিও পঢ়ি চাব আৰু এই গোটেই ফৰ্মখনৰ লিংকটো মই আপোনালোকক ডেছক্ৰিপশ্যন বক্সত দিম, য'ৰ পৰা গৈ আপোনালোকে ফৰ্মখন ফিল আপ কৰিব পাৰে। এইটো দফা চাওক আপোনালোকে, আফটাৰ ফাইনেল ছাবমিশ্যন অফ এপ্লিকেশ্যন, এপ্লিকেণ্ট ID এণ্ড পাছৱৰ্ড উইল বি চেণ্ড টু ইয়'ৰ ৰেজিষ্টাৰ্ড মোবাইল নং। অৰ্থাৎ আপুনি সম্পূৰ্ণ এই ফৰ্মখন ফিল আপ কৰি যেতিয়া ছেভ কৰিব, তেতিয়া আপোনালোকৰ বাবে এপ্লিকেণ্ট ID আৰু এটা পাছৱৰ্ড আহিব, সেই পাছৱৰ্ডটো আপোনালোকৰ মোবাইল নম্বৰলৈ আহিব। গতিকে সেইটোৱে আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ হ'ব। যদি ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব।